শুটিং কৰি আছো পাঁচ গিয়েটৰ শ্বুটিং কৰি আছো আমাৰ পিঞ্চিয়ে চাহ দিছে সদায় দিয়ে যেতিয়া শ্বুটিং থাকে তেতিয়াই আমি পিঞ্চি হাতৰ চাহ একাপ খাওঁৱেই কোনোবা দিনা এখন দুবাৰ হৈ যায় চাহ খোৱা কোনোবা দিনা এখন গুড মৰ্ণিং আজি ভিডিঅ'টো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছোঁ শুই উঠিছোঁ আজি বতৰ বেয়া গতিকে চাহ অকণ বনাই লওঁ বোলো চাহ খাওঁ বাকী সব শুয়ে আছে মইহে উঠিছোঁ চাহ বনাই আনি লৈ চাহ খাই লওঁ চাহ তাহ খাই আজৰি হৈ আইতাহঁতৰ ৰুমটো অকণ চাফা কৰি লওঁ আঁতৰা জাতৰা খুলি বিছনাকেইখন পাৰি ল'ম চকী তকীবোৰ অকণমান কোবাই মেলি দিম চাই থাকিব আইতাহঁতৰ ৰুম চাফা কৰি আগফালৰ ৰুমলৈ আহিলোঁ এয়া আগফালৰ ৰুমটো চাফা কৰি লওঁ বিছনা পাৰি হোৱাৰ পাছতে চিধা আমাৰ ৰুমলৈ আহিলোঁ আহি পেলাই দেখিছোঁ ছোৱালী উঠিলে তাইক মুখ হাত ভৰি ধুই ল'বলৈ দিলোঁ এয়া জিতুল শুয়ে আছে এয়া তাইক আকৌ অকণমান গাখীৰতে হৰলিক্স মিলাই পেলাই আৰু ব্ৰেড অকণে জেলি অকণে দিছোঁ এয়া তেনেকৈ তাই ব্ৰেকফাষ্ট কৰি ল'ব খাই বৈ লওক বোলে তাইক খাবলৈ দি লৈ পেলাই মই কালি ধোৱা কাপোৰখিনি ভিতৰতে মেলি থৈছিলোঁ যে ইউনিফৰ্ম সেয়া উঠাই ল'লোঁ কাপোৰ উঠাই থাকোঁতে জিতুল উঠিলে সেইফালে কাপোৰখিনি আলনাডাল আগফালে লৈ যাবলৈ দিছোঁ নহ'লে আকৌ অহা যোৱা কৰিবলৈ দিগদাৰ হ'ব যে নি দিব জিতুলে আলনাডাল নি দিবলৈ দিছোঁ তাক এতিয়া আকৌ বিছনা আমাৰ ৰুমৰ চব পাৰি মেলি চিজিল কৰি চিধা পাকঘৰলৈহে যাম দেওবাৰ দিনটোতে অকণমান সময় পায় সিও সেয়া ৰাতিপুৱা সময়কণ অন্তত তাইৰ লগত দিবলৈ চেষ্টা কৰে তাৰপাছততো আকৌ শ্বুটিঙত যাবই লাগে ঘৰত হ'লে বাৰু পায় নহ'লেতো আকৌ নাই আৰু নমস্কাৰ মই পিঞ্চিয়ে মোৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ঘৰৰ চব কাম বন কৰি মেলি আজৰি গা পা ধুই মেলিও হ'ল এতিয়া পাকঘৰৰ কাম আছেগৈ আৰু মই ভাত আৰু দালি পাতি দিছোঁ এইফালে ভাত দালি পিছে চব হৈ গ'ল কিন্তু সিহঁতক বইল বা আলু ভাত আৰু কণী অমলেট কৰি দিলোঁ তেনেকৈয়ে খালে এয়া চাই থাকোঁতে পাঁচ গেটৰ শ্বুটিং কৰিবলৈ আহি পাই গ'লি চব নুৰদাৰ ওচৰত কাপোৰ এযোৰ চিলাবলৈ দিছিলোঁ যিটোলৈ বাৰ্থডে'ত দিয়া কাপোৰযোৰ দিলেহি দেখাম আপোনালোকক ৰ'ব এইযোৰ সেই কাপোৰযোৰ কেনেকুৱা লাগিছে ক'বচোন মোক কিন্তু ভালেই লাগিছে চিম্পুল কাপোৰ নুৰদাই চিলাই দিছে নহ'ব এনেকৈ হ'লে এইবিলাক কি চিলাবলৈ আমাৰ পিঞ্চিয়ে চাহ দিছে সদায় দিয়ে যেতিয়াই শ্বুটিং থাকে তেতিয়াই আমি পিঞ্চি হাতৰ চাহ একাপ খাওঁৱেই কোনোবা দিনা এখন দুবাৰ হৈ যায় চাহ খোৱা কোনোবা দিনা এখন খিচিৰি বনাই খুৱায় কোনোবা দিনা এখন প্ৰসাদ এই বৰমাই সকামৰ পৰা অনা প্ৰসাদ সেইবিলাকো আমাক খাবলৈ দিয়ে আপোনালোকক অনুৰোধ ৰাখিছোঁ আমাৰ পিঞ্চিৰ চেনেলটো আপোনালোকে চাব আৰু ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব আমাৰ পাঁচ কেইটাৰ তৰফৰ পৰা আপোনালোকলৈ অনুৰোধ থাকিল ধন্যবাদ জাসিং ফাদা দিবি ল এই জানা ধৰিলো এনে কেনে কি যে নাছে ৰাতি ৰাতি
আজি দিনটো এনেকৈ শ্বুটিং চলিয়ে থাকিব আৰু। আমাৰো টাইমটো পাছ হয়, ভালো লাগে, সব আহে চাই থাকিব। আগফালে শ্বুটিং চলি থাকোঁতে এইফালে তাইক গাটো ধুৱাই লৈছোঁ, হুলস্থুলো কৰিব নোৱাৰে নহয়, তাত মাতটো আহি যাব যে, বোলো পটাপট গাটো ধুৱাই লওঁ ব'লা। তাইক গা পা ধুৱাই আজৰি কৰি মোৰ আকৌ গোটৰ মিটিং আছে নহয়, তালৈও যাব লাগিব। কিবা বন্ধন বন্ধনহে আহিছে, চৰি, আত্মসহায়ক গোটৰ কাগজ জমা লৈ আছে, চৰকাৰৰ কিবা সাহাৰ্য আহিছে বোলে, সেই তাৰ কাগজ জমা লৈছে, তালৈ যাব লাগিব। আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ, আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে মোৰ ভিডিঅ'বিলাক চাই থাকিব। নমস্কাৰ।